সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজা। সেই উদ্দেশ্যে গহপুৰ পুৰুবাৰীৰ মা বিপদ নাচিনী যি শিল্পালয় আছে তাত এইকেইদিন শিল্পীসকল খুবেই ব্যস্ত। সুন্দৰ সুন্দৰকৈ সৰুৰ পৰা ডাঙৰলৈকে বিবিধ মাটি চাকিসমূহ তেওঁলোকে তৈয়াৰ কৰি আছে আৰু এইসমূহ থলুৱা মাটি চাকি আৰু বিশেষ চাহিদা হয় দীপাৱলী আৰু কালী পূজাত। মোৰ সহযোগীয়ে দেখাইছে এই মুহূৰ্তত তেওঁলোকে সুন্দৰকৈ যি মাটিৰ চাকি সেয়া তৈয়াৰ কৰি থকাত ব্যস্ত হৈ আছে। আমিও কথা পাতিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, মাটি চাকি এতিয়ালৈকে কিমানমান তৈয়াৰ কৰিছে? এই যে মাটি চাকি বনাইছে এইখনক কি বুলি কয়? এবাৰ মূল্য সমূহ বাইদেউ, এশ মাটি চাকি যদি ক্ৰয় কৰে দীপাৱলী বা কালী পূজালৈ কিমান টকা? এশত ডেৰশ টকা, মানে এক পিছ মাটি চাকি দাম ডেৰ টকাকে পৰিব। হয়, দাম আগতকৈ কিছু বঢ়াইছে নে নে কি? বঢ়াইছে অকণমান। হয়, আপুনি দিনে নিশাই চাগে ব্যস্তই হৈ থাকে এইকেইটা দিন? ব্যস্ত হৈ থাকো, এইটোৱে ছিজন নহয় জানো? ছিজনটো যে ব্যস্ত হৈ থাকো। ভালো লাগে চাগে কাম কৰি? এনেকে ভাল লাগে, ব্যস্ততা বৃদ্ধি পায়। হয়, মই দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনিও খুব সুন্দৰকৈ ব্যস্ত আছে, গতিকে কালী পূজা বা দীপাৱলী আহিল বুলি ক'লেই আপোনালোকৰ ব্যস্ততা সীমা নাইকিয়া হয়। এইকেইদিন দিনে কিমান সময়কে ব্যস্ত থাকে আৰু কিমান মাটি চাকি তৈয়াৰ কৰে? ব্যস্ত, এতিয়া তাৰমানে আমি মাটি চাকি বনাই আছো, হাজাৰ বাৰশকে বনাওঁ আৰু ভাটি লগাইছো, পুৰিছো, এইবিলাক বিক্ৰী হৈ আছে। কিমান সৰু আৰু কিমান ডাঙৰলৈকে বনাইছে মাটি চাকি? ডাঙৰ মানে দহ টকীয়া এটা আছে ডাঙৰ, আৰু তোমাৰ পাঁচ টকীয়া, তিনি টকীয়া, আৰু ফুলাম মাটি চাকি ইত্যাদিও বনাব চাগে? অঁ বনাম, এইবিলাক কালাৰ চালাৰ কৰিম আকৌ। এই মাটি চাকিসমূহ কোন কোন ঠাইলৈ যাব? এতিয়া আমাৰ গহপুৰ অঞ্চলতো যায়, আকৌ বেলেগ জেগাত দূৰণিও যায়, তোমাৰ ৰাজবাৰী ফালে যায়। বিক্ৰী কেনেকুৱা হয়? যিহেতু দীপাৱলী কালী পূজাৰ সময়ত আপোনাৰ বিবিধ চীনালাইতে ভৰি পৰে, গতিকে আপোনালোকে থলুৱা যিহেতু প্ৰস্তুত কৰে চাকিসমূহ, বিক্ৰী কেনেকুৱা হয়? চীনা এই তোমাৰ লাইট চাইট এইবিলাক যিমানে হওক, কিন্তু আমাৰ মাটি চাকি চাহিদাটো আছে। এইটো লাগিবই তাৰমানে চাকিটো। এতিয়া পূজালৈকে আপোনালোকে কিমানমান মাটি চাকি তৈয়াৰ কৰি উলিয়াব? হয়, আৰু এনেদৰে যি বিপদ নাচিনী শিল্পালয় আছে পুৰুবাৰীত এইকেইদিন খুব ব্যস্ত শিল্পীসকল, কাৰণ কালী পূজা আৰু দীপাৱলীলৈ মাটি চাকিসমূহ যোগান ধৰিব লাগিব গহপুৰৰ বিভিন্ন প্ৰান্তৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহলৈ এই থলুৱা মাটি চাকি যাব। আৰু গহপুৰত বিশেষকৈ কিন্তু থলুৱা মাটি চাকিৰ যথেষ্ট চাহিদা আছে বুলি এইসকল লোকে জনাইছে, আৰু সেই উদ্দেশ্যে এইকেইদিন খুব ব্যস্ত এইসকল থলুৱা শিল্পী। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।